নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বিশ্বাসী বন্ধু ইউটিউব চেনেলটোলৈ আজি এক ছেপ্টেম্বৰ অহা কাইলৈ আপোনালোকে লাভ কৰিব এডমিট কাৰ্ডসমূহ মাজত মাত্ৰ চৌব্বিছ ঘণ্টা আছে চৌব্বিছ ঘণ্টাৰ পিছত আপোনালোকে এডমিট কাৰ্ডসমূহ লাভ কৰিব এডমিট কাৰ্ডসমূহ আপোনালোকে কেনেকৈ ডাউনলোড কৰিব আৰু কি কি নতুন নিয়ম বান্ধি দিছে সকলোবোৰ মই এইটোৰ ভিতৰত ক'ম আৰু তাৰ লগতে অসম চৰকাৰে যি এক লাখ চাকৰি সম্পূৰ্ণ কৰিবলৈ গৈ আছে অহা কাইলৈ তেইছ হাজাৰ ল'ৰা ছোৱালীক চাকৰি নিযুক্তি পত্ৰ প্ৰেৰণ কৰা হ'ব ক'ত প্ৰেৰণ কৰিব সবিশেষ তাৰ বিষয়ে ক'ম তাৰ আগতে যদি আপোনালোকে আমাৰ চেনেলত আজি প্ৰথমবাৰ নতুন আহিছে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আমাৰ পি ডি এফবোৰ আপোনালোকে কিনা নাই আমাৰ পি ডি এফবোৰ আপোনালোকে অতি কম মূল্যত দিয়া হয় ফিফটি পাৰ্চেণ্ট ডিছকাউণ্টত দিয়া হৈছে অকে ওৱান ছিক্সটি নাইনৰ পি ডি এফটো আপোনালোকক টুৱেণ্টি নাইনত দি থকা হৈছে বৰ্তমান সকলোবোৰ পি ডি এফ পাব আপোনালোকক যদি পি ডি এফ লাগে তেনেহ'লে এই কণ্টেক্ট নম্বৰটো স্ক্ৰীণশ্বট মাৰি লওক এই কণ্টেক্ট নম্বৰত মোক কমেণ্ট কৰিব বা হোৱাটছআপত মেছেজ কৰিব আপোনালোকে নাইণ্টি নাইন পে' কৰিলে আমাৰ পি ডি এফবোৰ আপোনালোকে সকলোবোৰ কুৱেশ্যনৰ সৈতে কিমান কুৱেশ্যন আছে আপোনালোকে ভাবিব নোৱাৰে তিনি হাজাৰৰ অধিক কুৱেশ্যন আছে আপোনালোকৰ এই পি ডি এফটো যদি নাইণ্টি নাইন পে' কৰিলে সকলোবোৰ কুৱেশ্যন পাব চ' আশা কৰোঁ আপোনালোকে পি ডি এফটো কিনিব আৰু আপোনালোকৰ লাভ হ'ব অ'কে এতিয়া আহিছোঁ মেইন কথাটোলৈ অহা কাইলৈ দুই ছেপ্টেম্বৰ দুই ছেপ্টেম্বৰত আপোনাৰ তেইছ হাজাৰ নশ ছাপন্নগৰাকী টিচাৰক নিযুক্তি পত্ৰ দিয়া হ'ব যিসকলে কণ্ট্ৰেকচুৱেল হিচাপে কাম কৰি আছে তেওঁলোকক নিয়মীকৰণ কৰা হ'ব অহা কাইলৈ নিযুক্তি পত্ৰ প্ৰেৰণ কৰা হ'ব অ'কে চেৰ মেম'ৰিয়েল ডিষ্ট্ৰিবিউশ্যন অফ পাৰ্মানেণ্ট এপইণ্টমেণ্ট লেটাৰ টু কণ্টেকচুৱেল টিচাৰ অহাকৈলৈ কোনে লাভ কৰিব কণ্টেক্সুৱেল টিচাৰসকলে পাৰ্মানেণ্ট এপইণ্টমেণ্ট লাভ কৰিব গতিকে আপোনালোকে যদি নাজানে মই কৈ দিছোঁ গতিকে দুই ছেপ্টেম্বৰ অহাকৈলৈ আপোনালোকে লাভ কৰিব এই কণ্টেকচুৱেল এপইণ্টমেণ্টৰ যি পাৰ্মানেণ্ট পষ্ট হ'ব এই সবিশেষ আপোনালোকে দেখি পাইছে এডভাৰটাইজমেণ্টটো আপোনালোকে পাইছেই নিশ্চয় গতিকে এক লাখ গভৰ্ণমেণ্ট জবৰ যি ফুলফিলমেণ্ট সেয়া প্ৰমিছ এতিয়া হ'বলৈ গৈ আছে আৰু নতুনকৈ অসম পুলিচৰ কেতিয়া এডমিট কাৰ্ড আহিব অসম পুলিচৰ কিবা আপডেট আহিছে নেকি তাৰ বিষয়ে ক'ম গতিকে আপোনালোকক মই জনাই দিওঁ যে তৃতীয় চতুৰ্থ বৰ্গৰ এইখন হৈছে আপোনালোকৰ এক্সাম লিষ্ট একজাম লিষ্টখন আপোনালোকে মই অলৰেডি এটা ভিতৰত কৈ দিছোঁ আপোনালোকে পাইছে গতিকে পোন্ধৰ ছেপ্টেম্বৰ পোন্ধৰ ছেপ্তেম্বৰ যিটো গেথিৰ পৰীক্ষা আছে পোন্ধৰ ছেপ্তেম্বৰ পৰীক্ষাৰ কাৰণে আপোনালোকে এডমিট কাৰ্ডসমূহ লাভ কৰিব অহা কাইলৈ দুই তাৰিখে অ'কে অহা কাইলৈ আপোনালোকে এডমিট কাৰ্ড কেতিয়া লাভ কৰিব কোন কিমান সময়ত লাভ কৰিব জানেনে অহা কাইলৈ আপোনালোকে এডমিট কাৰ্ডসমূহ মাত্ৰ দুই বজাত চৰি এঘাৰ বজাত আপোনালোকে এডমিট কাৰ্ডসমূহ লাভ কৰিব এঘাৰ বজাত গতিকে অহা কাইলৈ হৈছে দুই ছেপ্টেম্বৰ দুই ছেপ্টেম্বৰ তাৰিখে আপোনালোকে এঘাৰ বজাত আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব আপোনালোকে কোনকেইজনে পোন্ধৰ তাৰিখে এডমিট কাৰ্ড পাব কৈ আছোঁ তেওঁলোকে এডমিট কাৰ্বৰ এছ এছ চি লেভেলৰ আৰু হাই আপোনাৰ গ্ৰেজুৱেট লেভেলৰ যি আপোনাৰ যিখিনি এক্সাম আছে পোন্ধৰ তাৰিখে সেই সকলোবোৰ এডমিট কাৰ্ড লাভ কৰিব এতিয়া মোক বহুতে সুধি আছে যে দাদা গেট ফ'ৰ এডমিট কাৰ্ড কেতিয়া পাব গেট ফ'ৰ এডমিট কাৰ্ড অতি সোনকালে মুকলি দিব যোৱা অহা কাইলৈ অহা কাইলৈ যদি গেট ফ'ৰ এডমিট কাৰ্ড নিদিয়ে নিশ্চয়কৈ তেওঁলোকে নতুনকৈ আপডেট দিব একজামৰ আগে আগে এসপ্তাহ আগে আগে আপোনালোকৰ এডমিট কাৰ্ডসমূহ মুকলি হ'ব অ'কে আৰু সকলোৰে এডমিট কাৰ্ড যদি পায় মই কেইটামান নিয়ম কৈ দিম এডমিট কাৰ্ডসমূহ পোৱাৰ পিছত তোমালোকৰ নিয়ম কেইটামান আছে সেই নিয়মটো তোমালোকে জানি থোৱাটো অতিকৈ প্ৰয়োজনীয় নিয়মকেইটা কি কি মই কৈ দিছোঁ নিয়মকেইটা হৈছে তোমালোকে এডমিট কাৰ্ডখন যদি পোৱা এডমিট কাৰ্ডখন পোৱাৰ লগে লগে তাতে তোমালোকে নিজৰ লোকেশ্যনটো চাবা হা তোমাৰ চেণ্টাৰটো চাবা তোমাৰ চেণ্টাৰটো যদি তোমাৰ নজনা ঠাইত পৰিছে তেনেহ'লে তোমালোকে প্ৰথম কাম হ'ব তুমি চেণ্টাৰটোলৈ এবাৰ যাবা নিৰীক্ষণ কৰিবা চেণ্টাৰটো কিয় নিৰীক্ষণ কৰিবলৈ দিছোঁ যদি ওচৰত হয় তেনেহ'লে প্ৰয়োজন নাই যদি দূৰত হয় তেনেহ'লে লগ বন্ধুৰ সৈতে যোগাযোগ কৰি বা ওচৰত যদি কোনোবা চিনাকি আছে তেওঁলোকৰ সৈতে যোগাযোগ কৰি তোমালোকে চেণ্টাৰটোৰ ডিটেইলছখিনি ল'বা কাৰণ এক্সামৰ দিনত বহু ল'ৰা ছোৱালীক মই চেণ্টাৰ বিচাৰি থকা দেখা পাইছোঁ আৰু যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে এক্সামৰ ওপৰত ফকাছ কৰিব নোৱাৰে তেওঁলোকৰ এক্সামটো বেয়া হয় আৰু কেতিয়াবা কেতিয়াবা এনেকুৱা হৈ যায় তেওঁলোকে এক্সাম দিবলৈ গৈ যায় চেণ্টাৰ বিচাৰি থাকোঁতে তেওঁলোকৰ এক্সামৰ সময় পাৰ হৈ যায় চ' এইটো ভুল যাতে তোমালোকে নকৰিবা এক্সাম দিয়াৰ সময়ত তোমালোকে কি কৰিবা যিসকল কেণ্ডিডেট এইবাৰ প্ৰথম পৰীক্ষা দিবলৈ ওলাইছে তেওঁলোকে নাজানে গেট থ্ৰী গেট ফ'ৰ পৰীক্ষা কি গতিকে তেওঁলোকক কৈছোঁ যে তোমালোকে এক্সাম চেণ্টাৰটো আগতে বিচাৰি থৈ দিবা অ'কে এক্সাম চেণ্টাৰটো তোমালোকে যদি কালি এডমিট পোৱা এঘাৰ বজাত এডমিট কাৰ্ড ডাউনলোড কৰিব মই কেনেকৈ ডাউনলোড কৰিবলৈ কৈ দিম এক্সাম চেণ্টাৰটো তুমি আগতে বিচাৰি থ'বা তেতিয়া তোমাৰ প্ৰব্লেম নহয় আৰু দুই নম্বৰ কথা তোমালোকে যেতিয়া এক্সাম চেণ্টাৰত যাবা তোমালোকে অযথা ইমান বস্তু তোমালোকে লৈ নাযাবা আজি শেষ ডিছকাশ্যন আমাৰ কিয়নো কাইলৈ এডমিট কাৰ্ড দিব এডমিট কাৰ্ড দিয়াৰ পিছত আপোনালোকে যিমান পাৰে সিমান প্ৰেক্টিছ কৰিব আৰু তোমালোকে যাতে নাৰ্ভাছ নোহোৱা যিকোনো বস্তু পিন্ধি নাযাবা যিকোনো বস্তু লৈ নাযাবা কাৰণ তাতে চেকিং হয় তোমালোকে জানা চেকিং হোৱাৰ পিছত তোমালোকে অযথা বস্তু ইমান লৈ নাযাবা বল পেন লৈ যাবা অ'কে ব্লেক পেন বেছি হ'লে ভাল ব্লেক পেন লৈ যাবা আৰু তোমালোকে বাকীখিনি নিয়মাৱলী তোমাৰ এডমিট কাৰ্ডত দিয়ে থাকিব ইনষ্ট্ৰাকশ্যনখিনি তোমালোকে চাই ল'বা আৰু সকলোৱে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ এতিয়া এডমিট কাৰ্ডখন কেনেকৈ ডাউনলড কৰিবলৈ মোক কৈ আছোঁ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিবলৈ তোমালোকে দুটা ৱেবছাইট পাইছা ৱেবছাইট দুটা মোক কৈ দিছোঁ তোমালোকে লিখি ল'বা কালি এঘাৰটা বজাত তোমালোকে ডাউনলোড কৰিব পাৰিবা ৱেবছাইটটো হৈছে এটা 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 হ'ল ডাব্লিউ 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 ডট আছাম জি ডট জি অ' ভি ডট ইন আৰু এটা হৈছে ডাব্লিউ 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 চাই চাইট ডট ছেভা অনলাইন ডট অ' আৰ আৰ জি অ'কে আমি যদি এই ৱেবছাইটটোত যাওঁ আমি আছাম ডাব্লিউ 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 ডট মই ৱেবচাইটটো খুলি আপোনালোকক দেখুৱাই দি আছোঁ ছ' তোমালোকে ছেভাৰ এই অফিচিয়েল ৱেবছাইটত তোমালোকে অহা কাইলৈ এডমিট কাৰ্ড পাবা এইখন নটিফিকেশ্যন দিয়া আছে যিখন ছাব্বিছ তাৰিখে তোমালোকক আপলোড কৰিছে যিখন নটিফিকেশ্যন মই অলপ আগতে তোমালোকক মই দেখুৱাই দিছোঁ এতিয়া এডমিট কাৰ্ডসমূহ তোমালোকে ইয়াতে তোমালোকে আহিলে নে তোমালোকে ডাউনলোড কৰি ল'ব পাৰিব অহা কাইলৈ এঘাৰটা বাজাত অ'কে তোমালোকে ৰেডি থাকিব অহা কাইলৈ এঘাৰ বজাত আহিলে মই তোমালোকক জনাই দিম এডমিট কাৰ্ডসমূহ তোমালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কেতিয়া কৰিব পাৰিব মই নিশ্চয়কৈ জনাই দিম তোমালোকে চিন্তা কৰিব নালাগে আৰু ইয়াৰ পিছত তোমালোকে যদি এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব নোৱাৰা তোমালোকে এপ্লিকেশ্যন পাছৱৰ্ড পাহৰিছা মই অলৰেডি তোমালোকক কৈছোঁ যে তোমালোকৰ এপ্লিকেশ্যন পাছৱৰ্ড পাহৰিলে টেনচন নাই তোমালোকৰ মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থ ডেট অফ বাৰ্থেৰে তোমালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব অ'কে আৰু তোমালোকৰ যদি এপ্লিকেশ্যন নাম্বাৰটো লাগে অহাকাইলৈ তোমালোকে ফৰ্গত পাছৱৰ্ড মাৰি এপ্লিকেশ্যন নাম্বাৰটো পাব পাৰিবা চ' আশা কৰোঁ চাই ভাল পালা আৰু তোমালোকে যদি আমাৰ পি ডি এফবোৰ এতিয়ালৈকে লোৱা নাই পি ডি এফবোৰ যদি প্ৰয়োজন হয় মাত্ৰ নাইণ্টি নাইন ৰুপিজ এটা ডাঙৰ কথা নহয় তোমালোকৰ বহুত পইচা এনেই যায় গতিকে নাইণ্টি নাইন ৰুপিচটো তোমালোকে যদি পে' কৰা তোমালোকৰ বহুত লাভ হ'ব কাৰণ বহুতেই আমাৰ পি ডি এফবোৰ ক্ৰয় কৰিছে ফিফটি পাৰ্চেণ্ট ডিছকাউণ্টত দি থকা হৈছে মাত্ৰ নাইণ্টি নাইনৰ পিছত তোমালোকে আমাৰ ক্লাছৰ গোটেইবোৰ পি ডি এফ পাব মাজত মাত্ৰ দহটা দিন আছে এই দহটা দিনত যদি তোমালোকে কিবা এটা বেলেগ কৰিব বিচাৰা তেনেহ'লে পি ডি এফ ল'ব পাৰা চ' আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালা অহা কাইলৈ এঘাৰটা বজাত এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিবলৈ নাপাহৰিব আজিলৈ মানে অন্যতো ভিডিঅ'ত আকৌ লগ পাব প্ৰতিশ্ৰুতি জয়হিম জয় অসম